ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ৰ যি অনলাইন এডমিশ্যন প্ৰচিডিঅ'ৰ আৰম্ভ হ'ব, সেই অনলাইন প্ৰচিডিঅ'ৰ কি ধৰণে এজন ষ্টুডেণ্টে অনলাইন প্ৰচিডিঅ'ৰটো সোমাব আৰু কি ধৰণে তেওঁ ফৰ্মখন ফিল আপ কৰিব, এই সকলোখিনি ষ্টেপ এই ভিডিঅ'টোৰ জৰিয়তে আগবঢ়োৱা হৈছে। এতিয়া ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ৰ যি অফিচিয়েল ৱেবছাইট আছে, সেই অফিচিয়েল ৱেবছাইটত যাবৰ কাৰণে আমি ইয়াতে TSB কলেজ বুলি আমি টাইপ কৰিলে গুগলত প্ৰথম যিটো লিংক আমাৰ ওলাব, ত্যাগবীৰ হেমবৰুৱা কলেজ অফিচিয়েল ৱেবছাইট, ইয়াত আমি ক্লিক কৰিব লাগিব। তেতিয়া আমি আমাৰ অফিচিয়েল ৱেবছাইটটো পাম আৰু সেই অফিচিয়েল ৱেবছাইটত ৰাইট চাইডে যিটো অনলাইন এডমিশ্যন বাটনটো আছে, ইয়াত আমি ক্লিক কৰিব লাগিব। ইয়াত ক্লিক কৰিলে দুটা ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যন ইয়াত দিয়া আছে। প্ৰথমটো হৈছে কেণ্ডিডেট মাষ্ট হেভ ওৱান ভেলিড ইমেইল ID এণ্ড ওৱান মোবাইল নাম্বাৰ ফৰ ৰেজিষ্ট্ৰেশ্যন। তাৰমানে প্ৰত্যেকজন কেণ্ডিডেটৰ এটা ভেলিড ইমেইল ID আৰু মোবাইল নাম্বাৰ লাগিবই। আৰু কাৰোবাৰ যদি ইমেইল ID নাই, তেতিয়াহ'লে তেওঁলোকে এটা নিজৰ নামত ইমেইল ID এটা খুলি ল'বলৈ কোৱা হৈছে। আৰু দুই নম্বৰতে সেই যিটো ইমেইল ID আৰু মোবাইল নাম্বাৰ তেওঁলোকে ব্যৱহাৰ কৰিব, সেইটো কেৱল মাত্ৰ এবাৰ ৰেজিষ্ট্ৰেশ্যনৰ কাৰণেহে হ'ব। তাৰমানে এখন ফৰ্মৰ কাৰণে এটা মোবাইল নাম্বাৰ আৰু এটা ইমেইল ID লাগিব। কোনো ষ্টুডেণ্টে যাতে সেই একেটা ইমেইল ID আৰু একেটা মোবাইল নাম্বাৰ বেলেগ এখন ফৰ্মৰ কাৰণে ব্যৱহাৰ নকৰে, আৰু ব্যৱহাৰ কৰিলেও সেইটো ছিষ্টেমে একচেপ্ট নকৰিব। সেইকাৰণে কোৱা হৈছে যে এখন ফৰ্মৰ কাৰণে এটা ভেলিড ইমেইল ID আৰু এটা ভেলিড মোবাইল নাম্বাৰ লাগিব। গতিকে এটাই ৰিকুৱেষ্ট কৰা হৈছে যে তেওঁলোকে এটা ভেলিড ইমেইল ID আৰু এটা ভেলিড মোবাইল নাম্বাৰ দি পেলাই তেওঁলোকে নিজৰ ফৰ্মখন যাতে ফিল আপ কৰে। নেক্সট, এতিয়া ইয়াত থকা যিটো এডমিশ্যন ফৰ্ম, এই লিংকটোত আমি ক্লিক কৰিলে আমি ফৰ্মখনলৈ আগবাঢ়ি যাব পাৰিম। এতিয়া আমি এইখন স্ক্ৰীন দেখা পাম। ইয়াতে কিছুমান ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যন দিয়া আছে। আগতে দুটা ইনষ্ট্ৰাকশ্যন মোবাইল নাম্বাৰ আৰু ইমেইলৰ কাৰণে দিয়া হৈছে। ইয়াত মোবাইল নাম্বাৰ ইমেইলৰ কথাটো আছে যদিও, লগতে এটা ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যন এটা দিছে যে ডকুমেণ্ট টু বি আপলোডেড, যিটো মানে যিকেইখন ডকুমেণ্ট আমি অনলাইন এডমিশ্যন কৰোঁতে আপলোড কৰিব লাগিব, সেই ডকুমেণ্টৰ যিখিনি চাইজ বা কি কি ফৰ্মেটত লাগিব সেই গোটেই কথাখিনি ইয়াত দিয়া আছে। আৰু তেওঁলোকে ডমিচাইল চাৰ্টিফিকেট দিবৰ কাৰণে ডমিচাইল চাৰ্টিফিকেট কি কি ধৰণৰ থাকিব পাৰে এই গোটেইখিনি দিয়া আছে। ইনষ্ট্ৰাকশ্যনখিনি ভালদৰে পঢ়ি চাব লাগে। তাৰপিছত তলত এটা টিক মাৰ্কৰ বাটন আছে, এই গোটেই ইনষ্ট্ৰাকশ্যনখিনি পঢ়ি টিক মাৰ্কটোত অ'কে কৰি আমি প্ৰচিড ষ্টেপটোলৈ যাব পাৰোঁ। এতিয়া ইয়াত কেণ্ডিডেটজনে নিজৰ নাম, কণ্টেক্ট নাম্বাৰ, ইমেইল ID আৰু বেটছ যিটো হ'ব, বেটছ 2001 হ'ব বা 2021 হ'ব, এইটো দি তেওঁলোকক ছাইন আপটো কৰিবলৈ কোৱা হৈছে। এতিয়া মই এইখিনি দি লওঁ, মই ডাটাখিনি পুট কৰি ল'লোঁ, লৈ এতিয়া মই ছাইন আপ কৰিম। এতিয়া মোবাইলত এটা মেছেজ আহিব, সেই মেছেজটোত ইউজাৰ ID আৰু এটা পাছৱৰ্ড যাব। সেই ইউজাৰ ID পাছৱৰ্ডটো ইয়াত এণ্টাৰ কৰি লোৱা হ'ল। লৈ পেলাই এতিয়া আমি ছাইন ইন কৰিম। ছাইন ইন কৰাৰ লগে লগে আমাৰ এই একাউণ্টটো অ'পেন হ'ব। ইয়াতে এতিয়া মই ইয়াত টেষ্ট বুলি দিছোঁ, টেষ্ট মানে মই এতিয়া টেষ্টিঙৰ কাৰণে দেখুৱাইছোঁ কাৰণে ইয়াতে মই টেষ্ট বুলি দিছোঁ। ইয়াত একচুৱেলি কেণ্ডিডেটৰ নামটো থাকিব, নামটো যিটো এণ্ট্ৰি কৰে। ইয়াত আমাৰ ডেশ্ববৰ্ড আছে, এপ্লিকেশ্যন ফৰ্ম আছে। এতিয়া আমি ডেশ্ববৰ্ডটো, এখন ডেশ্ববৰ্ডতে আছোঁ আমি। এতিয়া এপ্লিকেশ্যন ফৰ্মত আমি ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে আমি প্ৰথম একাডেমিক ছেকশ্যনটোলৈ যাম। এতিয়া একাডেমিক ইনফৰ্মেশ্যন আছে, আমি যিটো ক্লাছৰ কাৰণে এপ্লাই কৰিম, চাপ'জ আমি BA অনাৰ্ছৰ কাৰণে এটা এপ্লাই কৰি দেখুৱাম। ইয়াত BA, BSc, হায়াৰ ছেকেণ্ডেৰী গোটেইখিনি আছে। প্ৰথম আমি BA-ৰ কাৰণে কৰি দেখুৱাম। BA-ত ক্লিক কৰিলোঁ, লগে লগে আমাৰ ফাৰ্ষ্ট ছেমিষ্টাৰ বুলি আহিব। এতিয়া কোৰ্চ থাকিব, কোৰ্চ যদি আমি এতিয়া BA অনাৰ্ছৰ কাৰণে কৰিম, যিজন ষ্টুডেণ্টে অনাৰ্ছৰ কাৰণে কৰিব ইয়াত অনাৰ্ছ ক্লিক কৰিব। তাৰপিছত অনাৰ্ছ প্ৰিফাৰেঞ্চ থাকিব, তাৰমানে যিজন ষ্টুডেণ্টে BA অনাৰ্ছ ল'ব তেওঁ দুটা প্ৰিফাৰেঞ্চ দিব লাগিব যে কোন দুটা ছাবজেক্টত তেওঁ অনাৰ্ছ বিচাৰে। এতিয়া প্ৰথম ধৰি লওক আমি পলিটিকেল ছায়েন্সত অনাৰ্ছ বিচাৰিলোঁ, দ্বিতীয়তে আমি ধৰি লওক এডুকেশ্যনত বিচাৰিছোঁ। তেতিয়া আমি এই দুইটা প্ৰিফাৰেঞ্চ আমি ইয়াত দি পেলাই আমি ছেভ মাৰি দিম। ষ্টুডেণ্ট এজনে যিটোতে বিচাৰে, সেই যি দুটাত বিচাৰে সেই দুটাত দিলেই হ'ল। দুটা প্ৰিফাৰেঞ্চ দিয়াটো মেণ্ডেটৰী, ইয়াত দিবই লাগিব। নেক্সট আমাৰ পাৰ্চনেল ইনফৰ্মেশ্যন পেজলৈ যাব। ইয়াতে আমি জেণ্ডাৰ দিলোঁ, তাৰপিছত ৰিলিজিয়ন দিলোঁ, নেশ্যনেলিটি দিলোঁ, কাষ্ট দিলোঁ, চাবকাষ্ট যদি কাৰোবাৰ চাবকাষ্ট আছে তেওঁলোকে দিব পাৰে, যদি নাই তেওঁলোকে নট এপ্লিকেবল লিখি দিলেও হ'ল। BPL কাৰ্ড হ'লে, যদি BPL কাৰ্ড আছে তেতিয়াহ'লে ইয়েছ, আৰু যদি নাই
ডিফাৰেণ্টলি এবল পি ডব্লিউ ডি কেণ্ডিডেটে ইয়াত ইয়েছ ন' কৰিব পাৰিব। হোষ্টেল আমাৰ নাই, গতিকে ইয়াত এনেটো অট'মেটিক আহে। কমিউনিটি দিয়ে দিলোঁ, মাইনৰিটি থাকিল মাইনৰিটি হ'লে মাইনৰিটি, নৌ হ'লে নহ'লে নৌ, মাইনৰিটি নহয়। ডেট অফ বাৰ্থ আমি দি দিলোঁ, ইয়াত আমি পেৰেণ্টছৰ ডিটেইলছ দিবলৈ দিছোঁ, ফাদাৰৰ নাম। তো আমি ইয়াতে আমি জাষ্ট এক্সাম্পল হিচাপে আমি এটা নাম দি দিলোঁ, কণ্টেক্ট নাম্বাৰ এটা দি দিলোঁ, অকুপেশ্যন দি দিলোঁ, মই ছাৰ্ভিচ কৰা বুলি দি দিছোঁ, এনুৱেল ইনকাম দি দিলোঁ ধৰি লওক 2,00,000 টকা দি দিছোঁ। এটা মই উদাহৰণস্বৰূপে দি আছোঁ ইয়াত গোটেইখিনি, তেওঁ গ্ৰেজুৱেট বুলি তেওঁৰ কোৱালিফিকেশ্যনটো দিছোঁ। ইয়াতে মাদাৰ্ছ নাম ধৰি লওক দি দিলোঁ, কণ্টেক্ট নাম্বাৰ ইয়াতে বেলেগ এটা দি দিলোঁ, ইয়াতে বেলেগ বেলেগ দিলে ভাল কণ্টেক্ট নাম্বাৰ দুটা। ইয়াতে মই হাউচৱাইফ বুলিয়ে দিছোঁ, এনুৱেল ইনকাম তেখেতৰ কিবা থাকিবও পাৰে, যদি এনুৱেল ইনকাম নাই তেতিয়াহ'লে 0 দি দিয়ক, কোৱালিফিকেশ্যন গ্ৰেজুৱেট দি দিয়ক, নেক্সট ছেভ কৰি দিয়ক। এতিয়া আমি সেই পেজটোৰ পৰা আগৰ পেজটোলৈ গ'লোঁ, এতিয়া কমিউনিকেশ্যন পেজ, তেওঁৰ প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ দিবলৈ, ইয়াত প্ৰেজেণ্ট এড্ৰেছ ইয়াত দি দিয়ক, ছাপ'জ জামুগুৰিহাট, এড্ৰেছ লাইন জামুগুৰিহাট, এইটো আপুনি দি দিব পাৰে ধৰি লওক কৰচনতলা জামুগুৰিহাট, পুলিচ ষ্টেচন জামুগুৰিহাট, ডিষ্ট্ৰিক্টটো আমি ছিলেক্ট কৰি দিলোঁ, শোণিতপুৰ পিন নম্বৰ দি দিলোঁ। এতিয়া দুইটা ছেভ কৰিবৰ কাৰণে বোথ কৰি দিলে হ'ল আহি যাব, তাৰপৰা আমি ছেভ মাৰি দিলোঁ। এতিয়া আমাৰ ইয়াত প্ৰিভিয়াছ এক্সামৰ ডিটেইলছটো দিব লাগিব, প্ৰিভিয়াছ এক্সাম। এতিয়া যিহেতুকে আমি বি এ অনাৰ্ছৰ কাৰণে এপ্লাই কৰিছোঁ, তেতিয়া ইয়াত আমাৰ প্ৰিভিয়াছ এক্সামটো আমি হায়াৰ ছেকেণ্ডেৰী পাছ কৰি আহিছোঁ, প্ৰিভিয়াছ এক্সামটো আমি হায়াৰ ছেকেণ্ডেৰী দিব লাগিব। ইনষ্টিটিউশ্যন নেম ছাপ'জ আমি দি দিলোঁ জামুগুৰি এইচ এছ স্কুল দি দিলোঁ, বৰ্ডৰ ইউনিভাৰ্চিটি আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল দি দিলোঁ, ৰেজিষ্ট্ৰেশ্যন নম্বৰ ছাপ'জ 1,2,3,4,5 দি দিলোঁ। ইয়াত আপোনালোকে তেনেকুৱা ধৰণৰ নম্বৰ নিদিব, কাৰণ মই টেষ্ট একাউণ্ট এটা খুলি পেলাই দেখুৱাই আছোঁ কাৰণে, এতিয়া মই 1,2,3,4,5 দিছোঁ। ইয়াৰটো দি দিব আপোনালোকৰ লাষ্ট কোন ইয়াৰত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনটো আছে, 2021 হ'ব পাৰে, 20 হ'ব পাৰে, ইয়াত আমি লাষ্ট 5 বছৰ দিয়া আছে, আমি দি দিলোঁ 2020 দি দিলোঁ। ৰোল নম্বৰটো ধৰি লওক দি দিয়ক, যিটো ৰোল নম্বৰ আপোনালোকৰ এডমিটত থাকে সেইটো দিব। ইয়াত লেটাৰো আহিব, ছাপ'জ বি কিবা ডেচ 07 এনেকুৱা ধৰণৰ থাকিলে সেই ধৰণৰ দিব পাৰে, একো নাই। এইচ এছ ষ্ট্ৰীম যিটো আমাৰ লাষ্ট ষ্ট্ৰীম আছিলে, ছাপ'জ এতিয়া মই বি এ অনাৰ্ছত লৈছোঁ, গতিকে মোৰ লাষ্ট হায়াৰ ছেকেণ্ডেৰী ষ্ট্ৰীমটো আৰ্টছেই হ'ব লাগিব, তো মই আৰ্টছৰে দি দিছোঁ। তো অপটেইন পাৰ্চেণ্টেজ যিটো মোৰ পাৰ্চেণ্টেজ আছিলে, সেই পাৰ্চেণ্টেজটো ধৰি লওক মই 70% দি দিছোঁ। মোৰ গেপ আছিল নেকি ষ্টাডিত, নাই, মাইগ্ৰেট হৈছোঁ নেকি, নাই হোৱা। তো ইয়াত ইয়াত কিন্তু এটা কথা, ইয়াত আমি এইচ এছ এল চিৰ মাৰ্কছখিনি দিব লাগিব, যিহেতু জেনেৰেল মেথমেটিক্স, জেনেৰেল ছায়েন্স, ছ'চিয়েল ছায়েন্স, আৰু কাৰোবাৰ জিঅ'গ্ৰাফি থাকে নেকি, জিঅ'গ্ৰাফি থাকে। ইয়াতে আমি মাৰ্কছ দি দিছোঁ, এতিয়া ডেম' হিচাপে দি দিলোঁ ধৰি লওক 88, সবতে মই ছেম মাৰ্কছে দিছোঁ। এতিয়া এখন যিহেতুকে আমাৰ টেষ্টিং হয়, তাই ঠিক একেদৰে আমি হায়াৰ ছেকেণ্ডেৰী মাৰ্কছখিনিও দিব লাগিব, ইংলিছ, আসামিজ, এডুকেশ্যন, পলিটিকেল ছায়েন্স,
জিওগ্ৰাফী আৰু ইয়াতে আমাৰ ছিক্স ছাবজেক্ট ফ'ৰ্থ ছাবজেক্ট যিটো থাকে এই ফ'ৰ্থ ছাবজেক্টটো দি দিলেই হ'ল মাৰ্কশ্বিট মানে এনেই আমাৰ পাঁচটা ছাবজেক্ট লৈ পেলাই মাৰ্কশ্বিটখন ওলায় এনে ফ'ৰ্থ ছাবজেক্টটো দি দিলে একো কথা নাই তেতিয়া ইয়াত ধৰি লওক ছাপোজ দি দিছোঁ এতিয়া আমি ছেভ কৰিলে হ'ল আমি নেক্সট এইখিনি মাৰ্কছখিনি ডিটেইলছটো ছেভ কৰি আমি নেক্সট পেজলৈ গ'লোঁ এই পেজটোত আছে আপোনাৰ বেংক একাউণ্ট ডিটেইলছ যিখিনি যিজন ষ্টুডেণ্টে এডমিশ্যন ল'ব সেই ষ্টুডেণ্টজনৰ বেংক একাউণ্ট ডিটেইলছ এটা লাগিব ষ্টুডেণ্টজনৰ নাম আমি দিলোঁ ধৰি লওক একাউণ্ট নাম্বাৰ থাকিল তো একাউণ্ট নাম্বাৰ মই ইয়াত এটা ডেমোৰ কাৰণে একাউণ্ট নম্বৰ এটা দিছোঁ সেই একাউণ্টটো কাৰ হয় ষ্টুডেণ্টজনৰ নিজা হয় দেউতাকৰ হয় মাকৰ হয় জইণ্ট একাউণ্ট হয় নিজা হ'লে বেছি ভাল তো গতিকে মই ছেল্ফে দিছোঁ বাৰু এতিয়া ইয়াতে আই এফ এছ চি বেংক যিটো হয় তাৰ আই এফ এছ চি ক'ড দি দিলোঁ বেংক নেম দি দিছোঁ ধৰি লওক এছ বি আই দিলেও হ'ব বা ষ্টেট বেংক অফ ইণ্ডিয়া লিখিলেও হ'ল বা যি হয় যিটো বেংকৰ নাম হয় সেইটো দিলেই হ'ল ব্ৰাঞ্চ ধৰি লওক আমি জামুগুৰি ইয়াত বুলিয়ে দিছোঁ এম আই চি আৰ ক'ড থাকে বেংকৰ পাছবুকখনৰ ওপৰতে এম আই চি আৰ ক'ড থাকে নহ'লে নেটত চাৰ্চ কৰি চালেও হ'ল ব্ৰাঞ্চটো এম আই চি আৰ ক'ড বা বেংকটো কি হয় এতিয়া আমি ইয়াতে 1 2 3 4 5 দি দিলোঁ এতিয়া যিটো একাউণ্ট দিছে সেই একাউণ্টটোৰ লগত যিটো ৰেজিষ্টাৰ্ড হৈ পেলাই ফোন নম্বৰ আছে সেই ফোন নম্বৰটো দিব লাগে ইয়াত মই ফোন নম্বৰ দি দিলোঁ দি পেলাই মই পেজটো ছেভ কৰি দিলোঁ বেংকৰ ডিটেইলছখিনি গ'ল এতিয়া নেক্সট আহিব ছাবজেক্টৰ কথাটো ছাবজেক্ট ছিলেকশ্যন যিটো যিজন ষ্টুডেণ্টে এতিয়া এই ষ্টুডেণ্টজনে টেষ্ট নামৰ ষ্টুডেণ্টজনে এতিয়া বি এ অনাৰ্ছত তেওঁ এডমিশ্যন ফৰ্মখন ফিল আপ কৰি আছে তো বি এ অনাৰ্ছত আমি প্ৰথম কি কৰিছিলোঁ যে প্ৰিফাৰেঞ্চ 1 আৰু প্ৰিফাৰেঞ্চ 2 বুলি দুটা অনাৰ্ছৰ ছাবজেক্ট আমি ছিলেক্ট কৰিছিলোঁ সেই অনাৰ্ছৰ ছাবজেক্ট দুটাহে ছিলেক্ট কৰিলোঁ তাৰ পেপাৰকেইখন আমি ছিলেক্ট কৰাই নাই গতিকে এই ছেকশ্যনটোত পেপাৰকেইখনৰ কথাটো আহিব তো ইয়াতে প্ৰথম মিডিয়ামটো হ'ব মিডিয়ামটো দিলেই হ'ল ইংলিছ আছামিজ ইংলিছত যদি হয় ইংলিছ তো ইংলিছ দিলোঁ দি এটা ক'ৰ ছাবজেক্ট যিখন অনাৰ্ছ ছাবজেক্ট থাকিব পলিটিকেল ছায়েঞ্চ আমি ছিলেক্ট কৰিছিলোঁ এতিয়া পলিটিকেল ছায়েঞ্চৰ এগেইনষ্টত ক'ৰ পেপাৰ দুখন থাকিব তাৰ কাৰণে প্ৰথম পেপাৰখন ইয়াত যিটো ওলায় সেইটো ছিলেক্ট কৰি দিলেই হ'ল ক'ৰ পেপাৰ টুৰ কাৰণে যিটো থাকে ছিলেক্ট কৰিলে হ'ল ইলেক্টিভ জেনেৰিক বুলি এখন পেপাৰ থাকিব ইয়াৰ এখন ছিলেক্ট কৰিলেই হ'ল তাৰপিছত এইচ চি চি বুলি থাকিব কমিউনিকেশ্যন ছাবজেক্ট তো ইয়াত লিখাই আছে ইংলিছ নেপালী হিন্দী আছামিজ এই চাৰিটা কমিউনিকেশ্যন ছাবজেক্ট আছে ইয়াৰ ভিতৰত এটা ল'লেই হ'ল তে ইংলিছ কমিউনিকেশ্যন ছিলেক্ট কৰিলোঁ এতিয়া আমি প্ৰিফাৰেঞ্চ 1ৰ কাৰণে এই ছেটটো কমপ্লিট হৈ গ'ল নেক্সট আমি এডুকেশ্যন বুলি ছিলেক্ট কৰিছোঁ প্ৰিফাৰেঞ্চ 2ত প্ৰিফাৰেঞ্চ 2ৰ কাৰণে এতিয়া ইয়াত যি যি ছাবজেক্ট ল'ব সেইখিনি ছিলেক্ট কৰি দিলেই হ'ল ইলেক্টিভ জেনেৰিক ইয়াৰ এখন দিলেই হ'ল এইচ চি চি আমি ইংলিছে দিলোঁ দি এতিয়া নেক্সট থাকিব ৰেগুলাৰ কোৰ্চ ষ্টুডেণ্ট এজনে অনাৰ্ছৰ কাৰণে এপ্লাই কৰিলেও ৰেগুলাৰ কোৰ্চৰ যিটো ছাবজেক্ট ছেট সেই ছেটটো ইয়াতে ফিল আপ কৰিবই লাগিব এইটো মেণ্ডেটৰী হয় কাৰণ যদি ষ্টুডেণ্টজনে দুয়োটা প্ৰিফাৰেঞ্চ বিচৰাৰ পিছতো তেওঁ সেই অনাৰ্ছৰ মানে ছাবজেক্টটোত যদি ছিট নাপায় তেতিয়াহ'লে তেওঁক কলেজখনে ৰেগুলাৰ ছিট দিব লাগে গতিকে ৰেগুলাৰ ছিট দিয়াৰ লগে লগে তেওঁৰ প্ৰিফাৰেঞ্চ ছাবজেক্টখিনি পাবৰ কাৰণে এই ছেটটো ফিল আপ কৰিব লাগিব তো ইয়াতে কম্পালচৰি ছাবজেক্ট আছে ইংলিছ বুলি এ চি চি আছে ইংলিছ কমিউনিকেশ্যন আছে হিন্দী আছে আছামিজ আছে ইয়াত আছামিজ বুলি দিলোঁ যেনিবা উদাহৰণস্বৰূপে ইয়াত ডি এছ চি ছাবজেক্ট ডি এছ চি 1A ডি এছ চি 2A দুখন পেপাৰ আছে তাৰ ভিতৰত ইয়াতে আমি ধৰি লওক পলিটিকেল ছিলেক্ট কৰিলোঁ ইয়াতে আকৌ আপোনালোকে পলিটিকেল ছিলেক্ট কৰিবলৈ নাযাব পলিটিকেল ছিলেক্ট কৰিলে ইয়াত এটা এৰৰ আহিব ক'ব যে ইয়াত চুজ এনাডাৰ ছাবজেক্ট বুলি তো গতিকে ইয়াত এটা বেলেগ ছাবজেক্ট এডুকেশ্যন আমি ছিলেক্ট কৰি দিলোঁ দি আমি ছেভ কৰি দিলোঁ ছেভ কৰি আমি নেক্সট পেজটোলৈ গুচি গ'লোঁ ইয়াত আছে ডকুমেণ্ট আপলোড যিখিনি ডকুমেণ্ট আমাক লাগিব সেই ডকুমেণ্টখিনি আমি আপলোড ইয়াত বিচাৰিব লাগিব মানে দিব লাগিব একচুৱেলি এতিয়া পাছপৰ্ট ছাইজ ফটো লাগিব ইয়াত 20-50 KB ভিতৰত সেইখন হ'ব পাছপৰ্ট ছাইজ ফটো তো মই ইয়াতে কেইখনমান ফটো লৈ বা সেই ডকুমেণ্টখিনি ফটো মই অলৰেডি ৰেডি কৰি পেলাই ইয়াত আপলোড কৰিম আপোনালোকে সেই ডকুমেণ্টখিনি অলৰেডি ছেট কৰি ল'ব এই ছাইজকেইটাত আৰু এই যিখিনি ছাইজ হ'ব সেই ইনষ্ট্ৰাকশ্যনখিনি প্ৰথমতে দিয়া হৈছে সেইখিনি চাই সেইমতে আপোনালোকে মিলাই ল'ব
ডমিচিল চাৰ্টিফিকেট এখন দিলোঁ, SSLC মাৰ্কশ্বিট দিলোঁ। তাত হাই ছেকেণ্ডেৰী মাৰ্কশ্বিট দিলোঁ। ইয়াত দি আছে ফটো আইডেণ্টিটি, এই ষ্টুডেণ্টজনৰ যিকোনো এটা ফটো আইডেণ্টিটি লাগিব। ইয়াতে আছে পান, ভোটাৰ, আধাৰ, ড্ৰাইভিং লাইচেঞ্চ, SSLC এডমিট। তেতিয়া পান কাৰ্ড যদি থাকে, পান কাৰ্ডটো দিলে ভাল, পান কাৰ্ড দিয়া হওক। পান কাৰ্ডৰ চাৰিটা প্ৰথম, পাঁচটা প্ৰথম লেটাৰ থাকিল, তাৰপিছত চাৰিটা ডিজিট থাকিল আৰু লাষ্টত এটা লেটাৰ থাকিল। তো গতিকে আমি এতিয়া টেষ্টিং কাৰণে এইটো একচেপ্ট কৰিব, এনেই ইন জেনেৰেল এইটো একচেপ্ট নকৰিব, কাৰণ ABCDEF চিৰিয়েল দি দিলে নল'ব। আপোনালোকে এইটো নিজৰ নিজৰ পান কাৰ্ডৰ নাম্বাৰটো ইয়াত দিব, আৰু পান কাৰ্ডখনৰ যিটো কপি হয় ফ্ৰণ্ট পেজৰ যিটো কপি, সেইটো ইয়াতে আপলোড দি দিব। আপলোড দি আপুনি নেক্সটটো ছেভ কৰি দিব। এইখিনি আপলোড হওঁতে অকণমান সময় ল'ব, এক দুই মিনিট সময় ল'ব, চাইজৰ ওপৰত ডিপেণ্ড কৰে। যিহেতুকে ছেভ হোৱাৰ পিছত এইটো প্ৰিভিউ এপ্লিকেশ্যন বুলি এটা ছেকশ্যন ওলাব। ইয়াতে গোটেই যিখিনি আপুনি এপ্লিকেশ্যন এখনত যি যি ডাটাখিনি ভৰালে, সেই গোটেই ডাটাখিনি ইয়াতে শ্ব' কৰিব। গোটেই ডাটাখিনি যিমান যিজন আছে, কমিউনিকেশ্যন হওক, প্ৰিভিয়াছ এক্সাম হওক। ইয়াতে ধৰি লওক ভাবিলে যে মই ইয়াতে বোলে কিবা এটা বেংকৰ ডিটেইলছত কিবা এটা গণ্ডগোল হ'ল, সেই ডিটেইলছটো কেনেকৈ মডিফাই কৰিম। তো ইয়াতে লেফ্টত এই টেবটো অ'পেন হৈ যাব যে মডিফাই এপ্লিকেশ্যন। ইয়াতে ক্লিক কৰিলে যিটো বেংকৰ ডিটেইলছ আছে, একাউণ্টত ক্লিক কৰি দিলে হ'ল। সেইটো ক্লিক কৰাৰ লগে লগে বেংক ইডিট বুলি যিটো আপুনি ভৰাই দিছে, টেষ্ট ভৰা কিবা কিবি, একাউণ্ট নম্বৰটো ছাপ'জ ভুল হৈ আছিলে, বোলে লাষ্টৰটো 6 নহয়, বোলে লাষ্টৰটো মোৰ 8 হয়, তে এই 8টো ইয়াতে ক্লিক কৰি ইয়াতে ছেভ কৰি দিয়ক, আপডেট কৰি দিয়ক। আপডেট কৰি দিয়াৰ লগে লগে আগৰখনত 6 আছিলে, এতিয়া আপুনি যদি বেংক ডিটেইলছটোত চাবলৈ যায় তেতিয়া দেখা পাব যে বেংক ডিটেইলছৰ ছেকশ্যনটো এইটো, এইটো 1, 2, 3, 4, 5, 6 কৰিছিলোঁ আমি লাষ্টতো, এতিয়া 8 হ'ল, কাৰণে এইটো কাটি পেলাই মই 8 কৰি আপডেট কৰোঁতে আপডেট 8 হৈ গ'ল। এইখিনি গোটেইখিনি আপোনালোকে ভালকৈ চাই ল'ব, অনাৰ্চ প্ৰিফাৰেঞ্চ, কিবা ৰেগুলাৰ ছাবজেক্টৰ ছেট, গোটেইখিনি ভালকৈ চাই ল'ব। যদি ক'ৰবাত কিবা বোলে মোৰ ভুল হৈছে বুলি ভাবে, তেতিয়া এই মডিফাই এপ্লিকেশ্যনটোত গৈ পেলাই আপোনালোকে মডিফাই কৰিব পাৰিব। কিন্তু এই ছাবমিটটো মাৰিলে এইটো ফাইনেল ছাবমিট হ'ব। গতিকে এই বস্তুখিনি আপোনালোকে এবাৰ এটা চাব, চাই পেলাই এই একচেপ্ট যিটো আছে, ইয়াত লিখা আছে যে আই উইল এবাইড বাই দ্য ৰুলছ এণ্ড ৰেগুলেশ্যন অফ দ্য কলেজ। এই গোটেইখিনি ৰুল ৰেগুলেশ্যনখিনি আমি ইয়াত একচেপ্ট কৰিব লাগিব। কৰি ইয়াতে আমি ছাবমিট মাৰি দিওঁ, এপ্লিকেশ্যন ফৰ্মখন আপোনালোকৰ ছাবমিট হৈ যাব। তো মই একচেপ্ট কৰি পেলাই ছাবমিট মাৰি দিলোঁ। ফৰ্মখন ছাবমিট হওঁতে অকণমান সময় ল'ব, গোটেই বস্তুখিনি আপলোড হ'ব যিহেতুকে। এপ্লিকেশ্যন ফৰ্মখন ছাবমিট হোৱাৰ পিছত এই ডেশবোৰ্ডলৈ আকৌ ঘূৰি আহিব। ইয়াত খালি এটা বস্তু নাথাকিব, যেতিয়া আপোনালোকে ফাইনেল ছাবমিট মাৰিব, তাতে এই লেফ্ট ছাইডৰ মডিফাই যিটো বাটনটো আছিলে সেইটো নোহোৱা হৈ যাব। তো এতিয়া যিখন এপ্লিকেশ্যন ছাবমিট কৰিলে সেই এপ্লিকেশ্যনখনৰ এটা PDF কপি থাকিব, সেই PDF কপিটো এই ইয়াতে গৈ ডাউনলোড এপ্লিকেশ্যন যদি মাৰে, ইয়াতে PDFটো আপোনালোকে পাব। এতিয়া PDFটো ডাউনলোড হৈছে, টেষ্ট বুলি test.pdf ডাউনলোড হৈছে। তাৰমানে মই নামটো টেষ্ট ৰাখিছোঁ, কাৰণে ইয়াত কেণ্ডিডেটৰ নামটো অট'মেটিক আহি যাব, কেণ্ডিডেট নামটো যিটো দিয়ে। তাতে আমি খুলি চাওঁ, ইয়াতে আমাৰ এই এপ্লিকেশ্যন ফৰ্মখন ইয়াতে শ্ব' কৰিব, চব ডিটেইলছ ইয়াতে আহি যাব। আৰু এই কপিটোৰ এটা PDF মানে প্ৰিণ্ট আউট উলিয়াই লগত ৰাখিলে ভাল, ফিউচাৰ ৰেফাৰেঞ্চৰ কাৰণে, কিবা যদি থাকে কলেজত জমা কৰিবলৈও যদি কয়, তেতিয়া এইটো কপিটো ৰাখিলে ভাল। ইয়াৰ পিছৰ ষ্টেপটো হৈছে, যেতিয়া আপোনালোকে ছাবমিট কৰিব, তেতিয়া আপোনালোকৰ যিটো ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ আছিলে, প্ৰথম যিটো ৰেজিষ্ট্ৰেশ্যন কৰিছিলে, সেই মোবাইল নম্বৰত এটা মেছেজ যাব, এই ধৰণৰ এটা মেছেজ যাব। মেছেজটো পোৱাৰ পিছত আপোনালোকে কলেজ ৱেবছাইটটো ভিজিট কৰি থাকিব। যেতিয়া মেৰিট লিষ্ট মাৰিব, তাত আপোনালোকৰ যদি নাম থাকে, তাৰ পিছৰ ষ্টেপটো কি হ'ব পাৰে সেইটো মই এতিয়া ক'ব ওলাইছোঁ। যে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মকেইখন ছাবমিট হোৱাৰ পিছত কলেজে সেয়া আপোনালোকৰ এপ্লিকেশ্যনখন এপ্ৰুভ কৰি দিব। যেতিয়া এপ্ৰুভ কৰি দিব,
তেতিয়া আপোনালোকৰ এই লেফট সাইডে যেটো ড্যাশবোর্ড বুলি লিখা আছে ইয়াত এটা বাটন ওলাব কনফার্মেশন বুলি। এতিয়া আমি সেই স্টেপটোলৈ যাওঁ। এতিয়া ধৰি লওক কলে যে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন একচেপ্ট কৰিলে, মানে আপুনি পলিটিকেল সায়েন্সত অনার্স, পলিটিকেল সায়েন্সত অনার্স বিচাৰিছিলে, এপ্লিকেশ্যনখন পাৰ্চেণ্টেজ ওয়াইজ মেৰিট বেচিছ মেৰিট লিষ্টত নাম আহিল, মানে মেৰিট বেচিছত আপুনি পালে এডমিশ্যনটো, তেতিয়া ইয়াত এই কনফাৰ্মেশ্যন যিটো বাটন আছে সেইটো ওলাই গ'ল। কনফাৰ্মেশ্যন বাটনটোৰ কাম হৈছে কি, ষ্টুডেণ্টজনে কলেজখনক কনফাৰ্মেশ্যন দিব লাগিব যে হয় মই এডমিশ্যন ল'ম, মানে কলেজখনত এপ্লাই যে এপ্লাইহে কৰিলোঁ, মই কলেজখনকতো এতিয়ালৈকে মানে কনফাৰ্মেশ্যন দিয়া নাই যে মই এডমিশ্যন ল'ম বুলি। তো এই কনফাৰ্মেশ্যন বাটনটোত আকৌ লগ ইন কৰি যিটো ইউজাৰ আই ডি পাছৱৰ্ড আছিল সেই ইউজাৰ আই ডি পাছৱৰ্ড দি লগ ইন কৰি এই কনফাৰ্মেশ্যন বাটনটোত ক্লিক কৰিব লাগিব। এই কনফাৰ্মেশ্যন বাটনটোত ক্লিক কৰাৰ লগে লগে এই স্ক্ৰীণখন আপোনালোকৰ সন্মুখলৈ আহিব। ইয়াত ক্লাছ অফ এডমিশ্যন যিটো বি এত এপ্লাই কৰা হৈছে, কিহত অনাৰ্চ পাইছে, বা ইয়াত যদি ৰেগুলাৰ হয় ৰেগুলাৰ এডমিশ্যন পালে ইয়াত ৰেগুলাৰ বুলি ওলাব, গোটেই ডিটেইলছটো ইয়াত থাকিব। আৰু এই পেজটোতেই যদি গভৰ্ণমেণ্টে ইউনিক আই ডি দিয়াৰ ব্যৱস্থাটো কৰি দিবলৈ দিয়ে তেতিয়া এই পেজটোতে ইউনিক আই ডি আপলোড কৰিবলৈ এটা জেগা দিয়া হ'ব। তাত ষ্টুডেণ্টসকলে ইউনিক আই ডিটো আপলোড কৰি নিজৰ এডমিশ্যনটো কনফাৰ্ম কৰিব পাৰিব। তো এইখিনিয়েই প্ৰচিডিউৰ অনলাইন ফৰ্মখন ফিল আপ কৰাৰ। তো আশা কৰোঁ ভিডিঅ'টো চাই সকলোৱে বুজিব পাৰিছে যে কি ধৰণে এই এডমিশ্যন প্ৰচিডিউৰটো হ'ব, বা কি ধৰণে ষ্টুডেণ্ট এজনে এডমিশ্যন ফৰ্মখন অনলাইনৰ জৰিয়তে ফিল আপ কৰি টি এছ বি কলেজত এডমিশ্যন ল'ব পাৰিব। ধন্যবাদ।